যে সশস্ত্র বাহিনীয়ে সেৱা ত্যাগ দেশপ্রেম আর দেশের সামগ্রিক সংস্কৃতির ধারক হয়ে আহিছে। ভারতীয় সেনাবাহিনী যোগদান দিব পৰা ভারতীয় সেনাবাহিনী নেতৃত্ব দিয়া লোক গড়ি তোলাই হয়েছে দেশের 25 সৈনিক স্কুলের মূল লক্ষ্য। আর অতি গৌরবে আপনার কব বিচার যে আজি আমি উপস্থিত হয়েছি গোয়ালপাড়া অবস্থিত সৈনিক স্কুলত। লেটস স্টেপ ইনসাইড টু নো দ্য গ্লোরিয়াস হিস্ট্রি অফ সৈনিক স্কুল গোয়ালপাড়া। আহ্বান, যি আহ্বানত থাকে প্রত্যয়, যত থাকে সংগ্রাম, যত থাকে ভাগি নপরার প্রবল আত্মবিশ্বাস। মসৃণ নহয় অথচ এক প্রত্যাহ্বান, এক প্রত্যাহ্বান নেওচা সংগ্রাম, যত থাকে দেশের প্রতি আত্মোৎসর্গার জ্বলন্ত নিদর্শন। সৈনিক স্কুল অসমৰ গোৱালপাৰা জিলাৰ সৈনিক স্কুলো প্রত্যাহ্বানক আগভেটা দি গতি অনিরুদ্ধ করার আধারশিলা। টোপনি চিকুণ এটা এটা পুয়া, কিন্তু সৈনিক স্কুলের কেডেটবুর চিকুণ পুয়াবর সার পাই উঠে শারীরিক কুচকাবাজেরে। পুৱা 5:45 আৰম্ভ হয় 35 মিনিটৰ শাৰীৰিক কুচকাবাজ। একো একোটা সজীৱ পুৱা অধিক সজীৱ হৈ উঠে ষষ্ঠৰ পৰা একাদশ শ্ৰেণীলৈকে খেলপথাৰত একত্ৰিত হোৱা কেডেটক লৈ। শারীরিক ব্যায়ামে নিপুণ করে একো একোজন কেডেটক। গোৱালপাৰা সৈনিক স্কুলের এটাই মূল মন্ত্র, এই কমার হালৰ প্রায় ওলাব লাগিব নেতৃত্ব বহনকারী একো একোজন সুদক্ষ সেনা বিষয়া। সেৱাত ব্রতি হব পৰাকৈ এই কেডেটসকলো শিক্ষাগতভাৱে যিদৰে আগবঢ়া শাৰীৰিকভাৱে মানসিকভাৱে তথা বৌদ্ধিক দিশতো দুৰ্দান্ত। We are in front of the main building of Sainik School Goalpara, and Sainik School Goalpara came into existence in 1964 in the banks of Brahmaputra in the town of Goalpara. The land was acquired subsequently and the school shifted to Matia Murnai to its present location in 1975. This is one of the oldest public schools of Assam, and this is the first Sainik school which came up in the northeast. It catered for the requirement of Northeast. Even today, the school looks after the requirements of Sikkim as well as Meghalaya in addition to the state of Assam. Uttar Purbar Sarikhan Khoinik Schooler Bhitarat Pratham Khan Tatha Dehar Bhitarat Soturdah Goalpara Khoinik School.
1964 চনৰ 12 নৱেম্বৰত 509 একৰ মাটিত মুকলি হৈছিল গোৱালপাৰা সৈনিক স্কুল। গুৱাহাটীৰ প্ৰায় 125 কিলোমিটাৰ আৰু গোৱালপাৰা চহৰৰ পৰা 18 কিলোমিটাৰ নিলগত মাটিয়া দুধনৈ পথৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত এইখন সৈনিক স্কুল। ভাৰত চৰকাৰৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ অধীনত অসম চৰকাৰৰ আন্তঃগাঁথনিমূলক সহায়েৰে সৈনিক স্কুল ছচাইটিয়ে চলোৱা এইখন এখন ল'ৰাৰ বাবে ৰেচিডেঞ্চিয়েল ইংৰাজী মাধ্যমৰ বিদ্যালয়। সময় হয় এটা দিনৰ বাবে সাজু হোৱাৰ। সময় পুৱাৰ সাত। কেডেটসকল সাজু হয় প্ৰাতঃ আহাৰলৈ। পুৱাৰ আহাৰ গ্ৰহণ কৰিয়েই একত্ৰিত হয় সকলো। সৈনিক স্কুলত দিনটোত তিনিবাৰকৈ প্ৰদান কৰা হয় সুষম আহাৰ। গোৱালপাৰা সৈনিক স্কুলৰ কেডেটৰ মেছে বহন কৰে একতা আৰু ভাতৃত্ববোধৰ এখন নিভাস ছবি। 650 জন কেডেটে একে সময়তে একেলগে ভোজন গ্ৰহণ কৰাটো সঁচাকৈয়ে বিশেষ। জ্যেষ্ঠ কেডেটসকল মেছৰ চৌপাশে বহি কনিষ্ঠসকলৰ প্ৰতি প্ৰদৰ্শন কৰে আদৰ্শৰ। সহা জীৱনৰ পৰা নগৰলৈকে সকলোৱে অধ্যয়ন কৰে গোৱালপাৰা সৈনিক স্কুলত। এই কমাৰ শালতে সকলোকে গঢ়ি তোলা হয় ভৱিষ্যৎ জীৱনৰ একো একোজন যোদ্ধা হিচাপে। কেডেটসকলৰ জীৱন কঠোৰ নিয়মৰ মাজেৰে পাৰ হয়, য'ত নিষিদ্ধ মোবাইল ফোন। নিয়মানুৱৰ্তিতাৰ মাজেৰেই এই সৈনিক স্কুলত একো একোজন কেডেটে শিকে জীৱন যাপনৰ পাঠ। ইয়াতেই এইসকল কেডেটে শিকে বন্ধুত্ব গঢ়াৰো আদি পাঠ। जब मैं पहले यहाँ पे आया था तो कुछ अजीब सा लगता था अपने माता पिता को छोड़कर यहाँ पर आना, लेकिन जब आते आते परिस्थिति में बदल गए, हम यहाँ के पर्यावरण में ढल गए, इसीलिए हमको अब उतना नहीं लगता है, सामान्य सा हो गया है। जैसे कि मैं 2011 ईस्वी में ज्वाइन किया, तो तब से लेकर अभी तक 7 साल हो गए और इन 7 सालों में मैंने बहुत कुछ अच्छा एक्सपीरियंस किया है यहाँ पर और मुझे बहुत कुछ सीखने को मिला है। बहुत सारे अच्छे दोस्त मिले हैं और मैंने लाइफ में बहुत सारा स्किल्स डेवलप किया। सैनिक स्कूल में तो ये तो सत्य है कि सैनिक स्कूल में डिसिप्लिन तरीके से सब कुछ सिखाया जाता है और यहाँ पे हम लोग आते हैं तो थोड़ी परेशानियाँ होती हैं, परंतु हमारे वातावरण ऐसा है जिससे हम लोग को ऐसा महसूस नहीं होता है कि हम लोग कुछ कठिनाइयां में है। जेहेतु हम क्लास 6 एक लगे ग्रुप हो पे स्कूल एडमिशन लैसा बहुत एक्टिविटी सीखा খেল ধেমালিটো আমি সবে একে গ্ৰুপতে কাম কৰোঁ। যেনেকে এতিয়া আমাৰ ছিনিয়ৰ হাউচবোৰত আছে, আমাৰ অবষ্টেকল আছে, যোনবোৰত আমি যদি একেলগে সহায় কৰি আগ নাবাঢ়ো তেন্তে আমি হাৰিম। স
সক্ষমতা অকল শারীরিক শক্তিয়ে নিদিয়ে ইয়ার বাবে লাগে কঠোর অনুশীলন সৈনিক স্কুলের ছাত্রসকলে লাভ করে কঠোর অনুশীলন যি অনুশীলনে কেডেটসকলক দিয়ে অনন্য স্পৃহা আপ অভি মেরে পিছে দেখ রে ইসকা বোলতে হ্যাঁ অবস্টাকল কোর্স এ সাইন স্কুল মে কিতনা ভি ফিজিক্যাল অ্যাক্টিভিটিস হো রা হ্যায় উসমে সবসে মুশকিল ট্রেনিং হ্যায় এ সিরফ সিনিয়র ক্যাডেটস করতে হ্যায় ক্লাস 8 টু ক্লাস 12 বচ্চে হর সাল করতে হ্যায় উসকে লিয়ে বহুত মেহনত করতে হ্যায় বহুত প্রয়াস করতে হ্যায় ইধর কিতনা ভি ট্রেনিং কর রে হ্যায় অবস্টাকল কোর্স মে ও উনকা বহুত কাম মে আতা হ্যায় কভি ও এন ডি এ সিলেকশন কে লিয়ে যাতে হ্যায় এস এস বি কোচিং কে লিয়ে যাতে হ্যায় উস টাইম মে উনকা বহুত জরুরি পড়তা হ্যায় সামরিক বাহিনীক প্রয়োজন হওয়া ধৈর্যশীল সাহসী একো একোজন নিপুণ যোদ্ধা জন্ম হয় এই সৈনিক স্কুল সমূহতে বাহিনীত নিযুক্তি পাব পৰাকৈ এওঁলোকে শিকে কথন শৈলী আন স্কুলবোৰৰ তুলনাত সম্পূৰ্ণ ব্যতিক্ৰম সৈনিক স্কুল ঘৰৰ পৰা আঁতৰত থাকিবলগীয়া হলেও শিক্ষকৰ যত্নই কেডেটসকলক দিয়ে জীৱনৰ প্ৰতিখোজত অনন্য সাহস মানসিক শারীরিক সকল দিকতে কর্মঠ আর সুনিপুণ করে ন্যাশনাল ডিফেন্স একাডেমির আন সৈনিক প্রতিষ্ঠানত অধ্যয়ন করবরাক ছাত্রসলক সাজু করে তোলে সৈনিক স্কুলের শিক্ষকে সর্বমে সাধ্যম সকলো সম্ভব এয়াই গোয়ালপাড়া সৈনিক স্কুলের মূল মন্ত্র আদি বর্ষবুরত এই মূল মন্ত্রই কেডেটসকলক করে তোলে অধিক প্রাণদীপ্ত করে তোলে কেডেটসকলে ইয়াতে শিকে কি করা উচিত কি করা অনুচিত নমস্কার মোৰ নাম কেডেট জিন্দু গগৈ আৰু মোৰ এইটো বৰ গুৰুত্বপূৰ্ণ কথা যে যিজন কেপ্টেইন জিন্দু গগৈ আছিলে সেই নামটো মোৰ লগতে মিলিছে আৰু সেই কেপ্টেইন জিন্দু গগৈ 1999 চনত কাৰ্গিল যুদ্ধত মৃত্যু হৈছিল আৰু তেওঁ অসমৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে আৰু সেই যুদ্ধত তেওঁ বীৰ পুৰস্কাৰ পাবলৈ সক্ষম হৈছে আৰু যিহেতু জানো যে আমাৰ সৈনিক স্কুল গোৱালপাৰা এইখন সৈনিক স্কুলে আমাক ফিজিকেলি ফিট একাডেমিক্স সকলোতে আমাক সহায় কৰিছে আৰু মই এইটো এইখন স্কুলৰ পৰা বহুতো আশা বিচাৰিছোঁ যিটোৰ পৰা মই মোৰ নিজৰ সপোনটো বাস্তৱপূৰণ কৰিব পাৰিম মই আৰ্ম ফৰ্চ জইন কৰোঁগা আৰু বহুত বৰা অফিচাৰ বনাৰ কাৰণে কোচেছ কৰোঁগা তাকি কৈ দেশ মুঝে ইয়াদ ৰাখে কি অৰুণাচল কা এক অফিচাৰ থা ৱাট ইউ চি বিহাইণ্ড মি ইজ আ অনাৰ বৰ্ড অফ অল দ্য কেডেটছ অফ দ্য স্কুল হু জইন নেশ্যনেল ডিফেন্স একাডেমি সো ফাৰ Approximately 250 cadets of the school has joined the National Defense Academy and there are many more who has joined the armed forces, the army, the navy and the air force through various other entries after their graduation and their post-graduation. In total, the number of cadets who have joined the armed forces from the school would be approximately 350 so far. And year on year, it is our efforts to send the maximum number of cadets to join the NDA. থকার বাবে গোয়ালপাড়া সৈনিক স্কুলত আছে সাতটাক ঘর আর এই সাতটা ঘর ভগা হয়েছে তিনটা গ্রুপত ষষ্ঠ আর সপ্তম শ্রেণীর অভিমন্যু আর ভাস্কর
অষ্টম আৰু নৱম শ্ৰেণীৰ বাবে অনিৰুদ্ধ শিলাৰায় আৰু একলব্য লাচিত লোহিত আৰু উদয়গিৰিত থাকে দশম একাদশ আৰু দ্বাদশৰ ছাত্ৰ हमारे पास स्कूल में आर्ट हाउस हैं जिसके अंदर दो सब जूनियर हैं जिसमें सिक्स्थ और सेवन्थ के बच्चों को आते ही हम डालते हैं और शुरू की ट्रेनिंग सिक्स्थ और सेवन्थ की जूनियर हाउसेज सब जूनियर हाउसेज में होती है जो अभिमन्यु और भास्कर हैं बाकी तीन सब जूनियर हाउसेज हैं और तीन सीनियर हाउसेज हैं उनको धीरे धीरे ट्रेन करके गुड मॉर्निंग उनको धीरे धीरे ट्रेन करके हम सीनियर हाउसेज में लेके आते हैं और हर हाउस की ट्रेनिंग में उनको बेसिकली हम लीडरशिप क्वालिटीज़ डालते हैं ताकि वो उनके एसएसबी में और स्कूल के बाद किसी भी क्षेत्र में वो जाएंगे उनके वहाँ काम आती है সৈনিক স্কুলৰ এই ক্লাছৰুমত প্ৰাক্তন ছাত্ৰসকলৰ বহুতো স্মৃতি জড়িত হৈ আছে সৈনিক স্কুলৰ শিক্ষকসকলে বৃত্তিগত দিশৰ শিক্ষাদানেই নহয় ভাল মানুহ গঢ়াটো যথেষ্ট বৰঙণি আগবঢ়াই আহিছে বছৰ বছৰ ধৰি ইমান সংখ্যক ছাত্ৰক পঢ়াই অহাটো বা তেওঁলোকক হেণ্ডেল কৰাটো সহজ কথা নহয় বৰ্তমান সৈনিক স্কুলত 650 কেডেটে শিক্ষা গ্ৰহণ কৰি আছে আৰু ইয়াৰে মাজত 400তকৈ অধিক হ'ল অসমৰ কিশোৰ অৱস্থাত গঢ়িবলৈ সহজ যিফালে ঢাল খোৱা যায় সেইফালে ঢাল খায় সৈনিক স্কুলতো সেয়াই হয় ষষ্ঠ শ্ৰেণী আৰু নৱম শ্ৰেণীত নামভৰ্তি হয় ষষ্ঠ শ্ৰেণীত নামভৰ্তিসকলৰ বয়স 10-11 আৰু নৱম শ্ৰেণীত নামভৰ্তি কৰাসকলৰ 13-14 যিটো বয়সত শিকাৰুৱে অধিক শিকিব পাৰে বুদ্ধিমত্তা আৰু অৰ্হতাৰ ভিত্তিতহে হয় সৈনিক স্কুলত নামভৰ্তি প্ৰথমে সৰ্বভাৰতীয় পৰ্যায়ৰ সৈনিক স্কুলৰ বাছনি পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা হয় ছাত্ৰসকল অৱতীৰ্ণ হ'ব লাগে মেডিকেল টেষ্টতো CBSEৰ পাঠ্যক্ৰমৰ লগতে সৈনিক পাঠ্যক্ৰম অধ্যয়ন কৰিব লাগে গোৱালপাৰা সৈনিক স্কুলৰ ছাত্ৰই এজ আ কেডেট জব মই ইউনিফৰ্ম পেহনতা হওঁ তো মুঝে লগতা হে জেছে য়ে এক বহুত আচ্ছা বাত হে এক ৰিস্পনচিবিলিটি আপনে ওপৰ মহসুস কৰতা হওঁ আৰু ये खाकी जो है उसको पहनने के बाद हम ऐसा फील करते हैं कि हमारे हमें अपने नेशन के लिए कुछ करना है हमें आगे जाके अपने देश के लिए कुछ करके दिखाना है আন্তঃগৃহ প্ৰতিযোগিতাত বিশেষ প্ৰাধান্য দিয়া হয় সৈনিক স্কুলত আৰু যাৰ বাবে প্ৰতিযোগিতাৰ ব্যাপক স্পৃহা পৰিলক্ষিত হয় এই ছাত্ৰসকলৰ মাজত ফুটবল ভলীবল বাস্কেটবল ড্ৰিল
ক্ৰছ ক্ৰান্তি অবষ্টিকলছ শাৰীৰিক ব্যায়াম আৰু জিমনাষ্টিকৰ হয় ইণ্টাৰ হাউচ চেম্পিয়নশ্বিপ খেলৰ আগে আগে এইদৰে শাৰীৰিক অনুশীলন কৰে সৈনিক স্কুলৰ কেডেটে মই পিটি কৰোঁ গেমছ খেলোঁ পিটিত পুছ আপ কৰোঁ চিট আপ কৰোঁ চিন আপ কৰোঁ ৰক ক্লাইম্বিং কৰোঁ এইবিলাক কৰি মোৰ বহুত ভাল লাগে আৰু গেমছো খেলোঁ বাস্কেটবল খেলোঁ আৰু কেতিয়াবা ফুটবলো খেলোঁ এইবিলাক খেলিলে আমাৰ ষ্টেমিনা বাঢ়ে আৰু মই খেলি বহুত ভাল পাওঁ আমি এনেকুৱা এখন ধুনীয়া ডাঙৰ কেম্পাছ আৰু বিশাল স্কুলত পঢ়াওঁ আমাৰ ল'ৰাবোৰ বহুত এক্টিভ আৰু সিহঁতি যেনেকুৱা হেৰি পাইছে আমাৰ স্কুলখনত আমি নথৈ আনন্দিত আৰু আমি এইখন স্কুলত কাম কৰাৰ লগতে দেশখনকো আমি সেৱা কৰিছোঁ আমি এইটোৱে আশা কৰোঁ আৰু আমি ভাবোঁ যে আমাৰ ল'ৰাখিনি আমাৰ দেশক আগলৈ আকৌ আগবঢ়াই লৈ যাব পাৰে বহু দূৰলৈকে সেয়ে আমাৰ আশা আৰু সেয়ে আমি কৰি থাকোঁ ইয়াত কঠোৰ অনুশীলন আৰু একাগ্ৰতাৰ বাবেই ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰীড়াতো সুনাম অৰ্জন কৰিছে গোৱালপাৰা সৈনিক স্কুলে আই এম ফিলিং ভেৰি প্ৰাউড দেট আই এম দ্য কেপ্টেন অফ টীম কেপ্টেন অফ আই পি এছ চি আণ্ডাৰ 14 হুইচ ইজ হেল্ড এট মাইল বন চেণ্ডাৰ চেণ্ডাৰ স্কুল বৰজাৰ গুৱাহাটী চ' আই স্ক'ৰ 13 গ'লছ এণ্ড আই হেভ অৱাৰ্ডেড এজ হায়েষ্ট স্ক'ৰাৰ এণ্ড আই হেভ গট গ'ল্ডেন বুটছ ট্ৰফিজ এণ্ড চাৰ্টিফিকেটছ সৈনিক স্কুল গোৱালপাৰা ইজ ওৱান অফ দ্য ফিডাৰ ইনষ্টিটিউটছ টু নেশ্যনেল ডিফেন্স একাডেমি ইন পুনে এণ্ড এজ এ পাৰ্ট অফ দ্য ট্ৰেইনিং অফ দ্য কেডেটছ গেমছ এণ্ড স্পৰ্টছ অফক'ৰ্ছ প্লে ভাইটেল ৰ'ল ইন আৱাৰ স্কুল দ্য স্কুল প্ৰিপেয়াৰ্ছ দ্য বয়জ ফিজিকেলি এণ্ড মেণ্টেলি এণ্ড এজ এ পাৰ্ট অফ দ্য প্ৰিপেৰেশ্যন অফ দ্য ফিজিকেল ট্ৰেইনিং অফ দ্য কেডেটছ দ্য স্কুল লেইজ লট অফ ইম্ফাচিচ অন টীম গেমছ পাৰ্টিকুলাৰলি ফুটবল ভলীবল বাস্কেটবল এণ্ড হকী বিয়লি 6 বজাৰ পৰা 8:20 চলে বিয়লিৰ অধ্যয়ন আৰু তাৰ পিছত হয় নৈশ আহাৰৰ সময় নিশা 8:30 গ্ৰহণ কৰে নৈশ আহাৰ অৱশ্যে উচ্চ শ্ৰেণীৰ ছাত্ৰৰ অধ্যয়নৰ সময় 10:30 জ্যেষ্ঠসকলৰ কোঠাৰ লাইট 11:00 নুমোৱাৰ বিপৰীতে কনিষ্ঠসকলৰ কোঠাৰ লাইট নুমাই 9:30 ভৱিষ্যতৰ মাৰ্গদৰ্শন কৰায় সৈনিক স্কুলে প্ৰতিগৰাকী কেডেট হবি ক্লাবলৈ যোৱাটো নিতান্তই বাধ্যতামূলক অধিকাংশ কেডেটেই ক্লাবৰ সৈতে জড়িত হৈ উজাৰি দিয়াত সফল হয় নিজৰ সুপ্ত প্ৰতিভা We are part of school quiz team. We are extremely happy to say that this year we have stood fifth at the Bharat Ko Jano All India quiz competition organized by Bharat Vikas Parishad at Mumbai. Hoinik School's library bisari puwa jay boudhik korhonor ananya khurak jot par hoy boudhik utkoronor epot epot homoy. স্বাস্থ্য পৰিদৰ্শনৰ কোঠাটো এক প্ৰকাৰ এখন মিনি হাস্পাতালৰ দৰে এম্বুলেন্স পৰ্যাপ্ত বিছনাৰে সকলো সময়তে ষষ্ঠম সৈনিক স্কুলৰ স্বাস্থ্য পৰিদৰ্শনৰ কোঠাটো শিৰ উচ্চ কৰি গৌৰৱেৰে তেওঁলোকে পেৰেড কৰে অকুণ্ঠ দেশভক্তিৰে ৰাষ্ট্ৰৰ প্ৰতি আনুগত্যতাৰে ভৱিষ্যতৰ নেতৃত্ব বহনকাৰী আগবাঢ়ি যায় নেশ্যনেল ক্ৰেডেট কাপ চমুকৈ NCCয়ে সৈনিক স্কুলত প্ৰতিগৰাকী কেডেটৰ মাজত ৰোপণ কৰে নেতৃত্ব বহনকাৰীৰ সক্ষমতা সৈনিক স্কুলৰ পৰা বিভিন্ন NCC শিবিৰলৈ প্ৰেৰিত হয় কেডেট এই বিদ্যালয়ৰ ছাত্ৰই সেয়েহে সুযোগ লাভ কৰে দিল্লীৰ গণৰাজ্য দিৱসত পেৰেড কৰাৰো
ये मेरा एक सपना था जो मेरा साकार हो गया। बहुत क्लास सिक्स से ही मैं सोच रहा था कि एक बार रिपब्लिक डे कैंप में पार्टिसिपेट करूँगा। रिपब्लिक डे में पार्टिसिपेट किया अलॉन्ग विथ थ्री ऑफ माई फ्रेंड्स एंड आई इमर्ज एज द बेस्ट कैडेट ऑफ नॉर्थ ईस्ट एंड फॉर देट आई रिसीव द बेचलर अवार्ड। हाँ अपनी ये देखी आसे यू मैं गणतंत्र दिवस समारोह गई दिल्ली तक मैं यू बेच पाई तारपरि मैं दिल्ली गई पी एम रेलीत पार्टिसिपेट करूँ जार बे मैं यू बेच पाई यारपरि मैं लाइन एरिया आसो तार बे यू बेच आ और तारपरि मैं गई फ्लेग एरिया फ्लेग एरिया यू बेच और यारपरि आम विभिन्न धरण केम्प जैसे धरण कम्बाइंड एनुअल ट्रेनिंग केम्प यक पार्टिसिपेट करूँ यारपरि आम नेशनल इंटीग्रेशन केम्पत पार्टिसिपेट करूँ जी आम देशर ऐक्य मजद जी ऐक्यता आए सीट आम देखा और तारपरि मैं यू मैं चीफ अफ आर्मी स्टाफर घर में गई तार बे मैं यू बेच पाई और यू मोर रिपब्लिक डे पेरेडर मेन बेच तो है नेशनल डिफेंस एकेडमी বহুতরে সপোন সৈনিক স্কুলৰ লক্ষ্যও এটাই নিজৰ স্কুলৰ ছাত্ৰক এন ডি এত দাখিল কৰোৱা When you say I am interested in something, when you say I am involved in something, and when you say I am committed to something, you mean three different things. How many of you want to go to NDA? Hands proof. Now, all of you are interested to go to NDA. Hands down. When you raise your hands, all of us want to go to NDA, it does not mean that all of you are committed to go to NDA. All of you are interested to go to NDA. So interest is the first step towards commitment. मैं एक एयरफोर्स ऑफिसर बनना चाहता हूँ सैनिक स्कूल में वही मेरे लिए अच्छा बात है और मैं उसके ऊपर पूरा मेहनत कर रहा हूँ और मैं हर तरह से अपने आप को प्रिपेयर कर रहा हूँ उसके लिए एयरफोर्स के लिए My aim is to join the National Defence Academy. I'll apply for that when I reach class 12th and I'm preparing for it. শিক্ষামূলক ভ্ৰমণ আৰু ট্ৰেকিংৰ ব্যৱস্থাৰ যোগেদি জীৱনৰ বাটত অদম্য আৰু অপৰিহীম সাহসী কৰি তোলা হয় ছাত্ৰসকলক So apart from the camps like RD parades and all the parades that NCC conducts we also have other camps like CATC ATC and NICs and one of them is the mountaineering camp conducted by all the Sainik schools So me along with a friend Cadet Bhargav Rajdeep Kalita got the opportunity to go to mountaineering in Manali 5289 meters high friendship peak there were 40 of us a total of 15 Sainik schools and only 38 of us could climb up to the top and we were one of them Sainik school or protijon cadet ok khudrihomona kori tula hoy dikkhit kora hoy jibonor kothin muhurtore mukhamukhi huar dikkhare সৈনিক স্কুলক প্ৰতিনিধিত্ব কৰে দেশৰ প্ৰতি আত্মোৎসৰ্গা কৰা বহু সেনা নাবিক পাইলটে দেশৰ বাবে কাম কৰা বহুতেই সগৌৰৱে নাম লয় গোৱালপাৰা সৈনিক স্কুলৰ